हेलो व्यूअर्स, वेलकम टू माय यूट्यूब चैनल डेली इनफॉरमेशन। तो फाइनली जी होकले आपन लोगे एडियरी टूर कारण अपेक्षा करे तो अपना भल खबर जो सरकार कबाद हल निश्चय आपलोलोगे न्यूजतो शुनी आसे तो अति शीघ्र सरकार फल नतुनक ग्रेड थ्री ग्रेड फोर पोस्ट आ तो फाइनली आज नोटिफिकेशन जारी करें एडवर्टाइजमेंट आ गल इतने प्राय 12,000 अधिक पोस्टर एडवर्टाइजमेंट आ ग्रेड थ्री ग्रेड फोर तो कौन सकते एप्लाई पड़े तार पास के स्टार्ट हम सविशेष जान पार कि पोस्ट आसे उल्लेख कर इन एक्सरसाइज अफ दि पावर कन्फार्ड बाय दि आसाम डायरेक्ट रिक्रुटमेंट कमिशन फर दि एनालग्स पोस्ट इन क्लास थ्री एंड क्लास फोर एक्ट 2021 जो एडियरी आसे आसाम डायरेक्ट रिक्रुटमेंट कमिशन कमिशनर फल कंडक्ट हम एंड दि आसाम डायरेक्ट रिक्रुटमेंट फर क्लास थ्री एंड क्लास फोर एनालग्स पोस्ट रूल्स 2022 अनलाइन एप्लीकेशन आर इनवाइट फ्रम दि इंटेंडिंग इलिजिबल एप्लीकेंट Who are citizen of India having registration number in the employment exchange of the state of Assam for filling up yate 5000 dise tentative vacant post of class 4 under the different department both keta man department or thakibo in government of Assam in payment and grade pay as per the ROP 17/2017 along with other allowances as एडमिजिबल। तो मेन कथा आमार तलत एखिनि जे एडुकेशन क्वालिफिकेशन कि लागिबो किमान पोस्ट आसे केतिया पर आमी अनलाइन करिबो पारिम इयार आगत आपना लोक निश्चय देखा पाइसिल एडियरिट जे आसिले आसाम डायरेक्ट रिक्रुटमेंट बा आपना लोके ভাবি আছিলে যে গ্রেড থ্রি গ্রেড ফোর যে 26,000 পোস্ট আছে সেম প্রসেসত সেম কমিশনে এক্সামটো পাতিব। তো ইয়াতে চাওক মিনিমাম কোয়ালিফিকেশন HSLC অর ইকুইভ্যালেন্ট এক্সামিনেশন আপুনি কমসে কম মেট্রিক পাস হব লাগিব বা ইকুইভ্যালেন্ট টেন্টেটিভ ভ্যাকেন্সি কিমান পোস্ট আছে 1060টা পোস্ট আছে মেট্রিক পাস 1060টা পোস্ট तार पिसोत मैक्सिमम क्वालिफिकेशन एबारो किन्तु धरि दिसे जो अबसर जेने को आसिले तार पिसोत HSLC 10 और इक्विवेलेंट एग्जामिनेशन पास अलोंग विथ ITI पास सर्टिफिकेट इन द ट्रेड एतु आपना लोके की ट्रेड आसे फिटर वायरमैन इलेक्ट्रिशियन वेल्डर आपना लोकर मेट्रिक पास प्लस ITI थाकिबो लागिबो 1990 प्राय 2000 पोस्ट आसे किन्तु मैक्सिमम क्वालिफिकेशन आपना लोके हायर सेकेंडरी बेसी पढ़ा हले नहबो। तो इयाते ITI प्लस हायर सेकेंडरी सॉरी ITI प्लस मेट्रिक आपना लोकर प्राय 2000 पोस्ट आसे और ओनली 10 पास आपना लोकर प्राय 1000 तक बेसी पोस्ट 1060 पोस्ट आसे तार पिसत रीड अप टू क्लास 8 अर्थात जदि आपनि कम से कम 8 पासो करिसे आपनि 1950 ता पोस्टत एप्लाई करिबो पारे प्राय 2000 पोस्ट आसे अकल 8 पासर कारणे। तो तार पिसत साउ दि मैक्सिमम इलिजिबिलिटी एप्लीकेशन फॉर दि क्लास 4 पोस्ट हेल बी HSLC अर्थात আপোনালোকে হায়ার সেকেন্ডারিত কই যদি বেছি পড়িছে তেনহলে গ্রেড ফোর এপ্লাই করিব নোৱাৰে। তো তার পিছত ইয়াতে চাওক এজ লিমিটটো দিছে এখিনি চাই লব সবিশেষ পিছত জনাই দিম জাস্ট আপোনালোকক ইম্পর্টেন্ট খিনি দেখুৱাই দিও কি কি ডকুমেন্টস লাগিব ফটো আৰু সিগনেচার লাগিব ক্যান্ডিডেটৰ এপ্লিকেশন ফিজ এবাৰ ফ্রি কৰিছে যেতু যোৱা বছৰ পয়সা ঘূৰাই দিয়াৰ কথা আছিল হেতু ঘূৰাই নিদিয়ে কিন্তু এবাৰ ফ্রি কৰি দিব বুলি কৈছে আৰু হে সেবাৰ যোনটো অফিচিয়েল ওয়েবসাইট তাত গৈ আমি এইবাৰো অনলাইন কৰিব লাগিব যেহেতু হে এডিআরই বা SLRCয়ে এইবাৰো কনডাক্ট কৰি আছে। সিলেকশন প্ৰচেছটো কি হ'ব আগৰ নিচিনাই ৰিটেন টেষ্ট প্লাছ ইন্টাৰভিউ হ'ব দুটা পাৰ্টত হ'ব কিমান মাৰ্কৰ হ'ব কি হ'ব এইখিনি দিয়া নাই যদিও আমি আগৰ নিচিনাই ধৰি ল'ব পাৰো। তো সবিশেষ জনাম ষ্টেপ বাই ষ্টেপ আপোনালোকে ইনফৰমেশ্যন পাই থাকিব তাৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। তাৰ পিছত ইয়াতে চাওক ক্লাছ 3 পোষ্টৰ কাৰণে অৰ্থাৎ গ্ৰেড 3 পোষ্টৰ কাৰণে প্ৰায় 7600 পোষ্ট আছে 7600 পোষ্ট এতিয়া চাওক কোনখিনি কাৰণে কিমান পোষ্ট আছে অৰ্থাৎ বেচেলাৰ ডিগ্ৰী যদি আপুনি বিএ বা বিএসসি বা বিকম পাছ কৰিছে বেচেলাৰ ডিগ্ৰী কি কি লাগিব বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ এটো ভগাই দিয়া নাই একেলগে দিছে অনলি বেচেলাৰৰ থাকিব বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ 6 মাহিয়া কিবা এটা কোর্স কৰা হলেও হ'ব লাগিব বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট বা ইয়াতে দিছে ষ্টেনোগ্ৰাফাৰ তেনেকুৱা পোষ্ট থাকে বেচেলাৰ ডিগ্ৰী উইথ ইয়াতে চাব লাইব্ৰেৰী চায়েন্স এইবোৰৰ কাৰণেও পোষ্ট থাকে গোটেইখিনি মিলাইহে বেচেলাৰ ডিগ্ৰী কাৰণে 4,555টা পোষ্ট আছে তো ভগাই দিব বগাই হেতুও আহিব ভেকেন্সি ডিটেইলছটো আহিব যে যদি আপুনি ষ্টেনোগ্ৰাফাৰ কৰা আছিলে কিমান পোষ্ট আছে বা লাইব্ৰেৰী চায়েন্সত যদি আপুনি বেচেলাৰ ডিগ্ৰী কৰিছে সেইটো ডিপ্লোমা কৰা আছে তেনহলে কিমান পোষ্ট থাকিব অনলি বেচেলাৰ ডিগ্ৰী পাছখিনিৰ কেইটা পোষ্ট থাকিব কম থাকিব অনলি বেচেলাৰ ডিগ্ৰী উইথ চায়েন্স সৰি কম্পিউটাৰ তাত অলপ বেছি পোষ্ট থাকিব কেটাগৰিটো HSLC অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ যদি আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ দেন আপুনি 3,127টা পোষ্টৰ কাৰণে ইলিজিবল 3,127টা পোষ্টৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব ইয়াতে দুটা ভাগত থাকিব চায়েন্স
আৰু সায়েন্স নোহোৱা তো সায়েন্সৰ কিমান পোষ্ট সায়েন্স নোহোৱা হ'লে কিমান পোষ্টত এপ্লাই কৰিব পাৰিব সেইটো যদিও বগাই দিয়া নাই হয়তো দি দিব কেটগৰি থ্ৰী আপুনি যদি মেট্ৰিক পাছ কৰিছে প্লাছ ড্ৰাইভিং লাইচেঞ্চ আছে দেন আপুনি 418টা বস্তুৰ কাৰণে এপ্লাই কৰিব পাৰিব তো এজ লিমিট ছেম 18-40 বছৰ ডকুমেণ্টছো সেই ছেমেই লাগিব এপ্লিকেশ্যন ফিজো নাই তো এতিয়া কথা হ'ল যে আমাৰ লাষ্ট ডেট কেতিয়া হ'ব বা আমি কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিম তো সেইখিনি নিশ্চয় লাগিব তো ইয়াতে কৈছে চাওক সেবাৰ ৱেবছাইটত গৈ আমি এপ্লাই কৰিব পাৰিম এপ্লিকেণ্ট ছাবমিশ্যন প্ৰচেছ এপ্লিকেশ্যন ছাবমিশ্যন কেনেকৈ কৰিব ইয়াতে চাওক এপ্লিকেণ্ট শ্বেল বি ৰিচিভ অনলি ইন অনলাইন মোড অকল অনলাইন মোডতহে একচেপ্ট কৰিব 10 নৱেম্বৰ তাৰিখৰ পৰা 29 ডিচেম্বৰলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব তো নিশ্চয় কথাখিনি গম পাইছে ইয়াতে ডিটেইলছখিনি চাই ল'ব আপোনালোকে কি কি লাগিব ইয়াতে আছে মই থুলমূলকৈ মেইন পইণ্টকেইটা আপোনালোকক দেখাই দিলোঁ পৰৱৰ্তী সময়ত আপোনালোকক সবিশেষ জনাই দিম যোনখিনি আপোনালোকৰ দৰকাৰ বা ইম্পৰ্টেণ্ট তো কথা সেইটোৱে 10 তাৰিখৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব তাৰপিছত 29 ডিচেম্বৰত শেষ পাব তো ইয়াৰ মাজত আপোনালোকে অনলাইন কৰিব যেতিয়া ষ্টাৰ্ট হ'ব কি কি ডকুমেণ্টছ লাগিব আৰু ভালকৈ পঢ়ি থাকক আৰু কেনেকৈ পঢ়িব লাগিব চিলেবাছ কি হ'ব সেইবোৰ লৈও ভিডিঅ' দি থাকিম তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এতিয়াৰ কাৰণে ইমানেই থেংক ইউ।